তুমি বুলি খাবতি লোৱা আকাশখন, তুমি বুলি বিচাৰি ফুৰা পাহাৰখন অচিনাকিতো নাছিল কোনোদিন। মোৰ গগনাত উঠা সেই চিনাকি ছন্দ পাহাৰৰ চুকে চুকে বাজিব। মোৰ বুকুৰ সোণালী স্বপ্ন এই জুৰিৰ বুকুত উমলিব। অচিনাকিতো নহয় মই অসমীয়া হয়, অসমীয়া, অসমীয়া। মোৰ জতা জৰি আছে কৈলাশৰ আশীষ, আৰু মোৰ সংগীত প্ৰকৃতিৰ আশীষ। মই পৰ হলোনো কেনেকৈ? আহিছিলোঁ ভাগৰ ধুবলৈ, তেজেৰে ধুৱালে মোক। আনিছিলোঁ গগনাৰ সুৰ, চুৰহে সজালে মোক। মোৰ ভাষা অসমতেই অচিনাকি হ'ল। সেউজীয়া নিবলৈ পাহাৰলৈ আহিছিলোঁ, আৰু উভতি যাব নোৱাৰিলোঁ। আমি ইয়াতেই শুইছোঁ প্ৰকৃতিৰ কোলাত।